চিনাকি বাটবোৰ ক্ৰমাৎ অচিনাকি হৈ আহিল, দিনৰ পিছত দিন বাগৰি। সময়ৰ টিকনি দুঠা বহা কৰি অহা সময়বোৰ হঠাৎ সলনি হ'ল। বান্ধি ৰাখিবও যে নোৱাৰোঁ চিৰসেউজ সময়ক, সুধিব পৰা ক্ষমতাও নাহে আজি। এলাগি হ'লো লাহে লাহে সময়ৰ পৰা সময়লৈ, নিজৰ পৰা নিজলৈ। যি বাটেই গৈছিলোঁ এদিন সপোন বাস্তৱ কৰাৰ স্বাৰ্থত, সেই বাটেৰেই আজি উভতি আহিলোঁ। কিছু স্মৃতি, কিছু বিৰহৰ বেদনালৈ। ঠিকনা হেৰুৱালোঁ নেকি? নাইতো।